হেল্ল' গাইছ, কি খবৰ আপোনালোকৰ? খবৰ নিশ্চয় ভাল আৰু মোৰো ভাল। আৰু আজি বইল চব্জি এটা বনাম বুলি ভাবিছোঁ, আৰু আজি সোমবাৰ, তাতে দিনটোতো খোৱা নহয় আৰু গধূলি বনাব ওলাইছোঁ। সেইবাবে ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, আপোনালোকে বনাই খাব পাৰিব যিসকলে ব্ৰত ৰাখিছে। সেয়া দেখিছেনে, মচুৰ দাইল লৈছোঁ, এবাটি আধা বাটি লৈছোঁ আৰু বেছি নহয় অকণমান, এয়া দেখিছে। আৰু জিকা এটা লৈছোঁ, এয়া বুট লৈছোঁ, আৰু ৰঙালাও এপিচ লৈছোঁ, আৰু আলু এটা লৈছোঁ, এয়া দেখিছে। পুৰা এইখিনি লৈ ল'ম আৰু ধুনীয়াকৈ কাটি লৈ তাৰপিছত আপোনালোকক দেখাই আছোঁ মইনো কেনেকুৱাকৈ বনাওঁ বইল চব্জি। সেয়া চাই থাকিব আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো, তেতিয়া গম পাব কেনেকুৱাকৈনো বনালোঁ। এয়া দেখিছে চব্জিখিনি গোটেই কাটি ল'লোঁ ধুনীয়াকৈ টুকুৰা টুকুৰিকৈ। আলু, লাও, জিকা আৰু নিমখ এক চামুচ দি দিছোঁ, আৰু বুটখিনিও দিছোঁ আৰু দালিখিনিও দি দিছোঁ। আৰু এইখিনিত অকণমান পানী দি কিনে চিটি মাৰিবৰ কাৰণে ৰাখি দি দিম, 4টা চিটি মাৰি দি দিম, ধুনীয়াকৈ সিজি যাব। আৰু আপোনালোকে চাই থাকিব দেই সম্পূৰ্ণকৈ ভিডিঅ'টো। এয়া দেখিছে চিটিটো যোৱাৰ পিছত আপোনালোকক দেখাই দিছোঁ, এয়া ধুনীয়াকৈ সিজি গৈছে। আৰু কেৰাহীখন পাতি দিছোঁ এইফালে, কেৰাহীখনত ঢালি দি দিম এইখিনি। আৰু এয়া দেখিছে কেৰাহীখনত ঢালি দি দিলোঁ, আপোনালোককতো দেখাইছিলোঁ কেৰাহীটো গৰম হ'বলৈ দিছিলোঁ আৰু এইখিনি ঢালি দি দিলোঁ। গৰম নহ'লেও কথা নাই, কাৰণ এইখিনি চব্জিখিনি গৰম আছে আৰু এইখিনি উতলিবৰ কাৰণে ৰাখি দি দিম ধুনীয়াকৈ বইল চব্জিটো। আৰু ইয়াতে অকণমান আদা আৰু জলকীয়া দি দিম, এইখিনি ধুনীয়াকৈ উতল আহি গৈছে। আৰু আদা আৰু জলকীয়া দি দিলোঁ, অকল আদা আৰু জলকীয়াই। এয়া দেখিছে ধুনীয়াকৈ উতল আহি আছে, আৰু ইয়াতে অকণমান কেঁচা তেল দি দিম। আপোনালোকে এনেকৈ কেঁচা তেল দি দিব, কাৰণ ব্ৰত ৰাখিলে বোলে কেঁচা তেল অকণমান খাব লাগে, সেইকাৰণে কেঁচা তেল দি দিলোঁ। এয়া চব্জিখন দেখিবলৈ ধুনীয়া হৈছে বাৰু। আৰু ইয়াতে অকণ ঘিউ দি দিম, ঘিউ আপোনালোকে খাই যদি দিব আৰু নেখাই যদি বহুতে বেয়া পায় ন, আৰু বহুতে ভাল পায়। ঘিউ অকণ দি কিনে ৰাখি দি দিব, আপোনালোকক দেখাই আছোঁ। আৰু এইখিনি ধুনীয়াকৈ উতল আহি আছে, এইখিনি হৈ গৈছে। আৰু ঘিউ দি দিম, এয়া অকণমান ঘিউ দি দিছোঁ। আৰু আপোনালোকে জলকীয়া ব্ৰত ৰাখিলে খায় নে নাখায় নাজানো, মই কিন্তু খাওঁ এইকাৰণে দি দিছোঁ, আপোনালোকে নিদিব পাৰে। আদা অকণ পেতলাই দি দিব, তেতিয়া টেষ্টটো ভাল হ'ব চব্জিটোৰ। সেয়া ৰেডি হৈ গ'ল, আপোনালোকক ওলাই পেলাই দেখাই দি আছোঁ। সেয়া ৰেডি আমাৰ চব্জি। এয়া দেখিছে মোৰ চব্জিখন ৰেডি হৈ গ'ল বইল চব্জি। আৰু আপোনালোকে চাগে হালধীয়া হালধীয়া দেখা পাইছে, ইয়াতে হালধি দিয়া নাই, ৰঙালাওটোৰে কালাৰ উঠিছে। আৰু বুটখিনি যে ইয়াতে আদা আৰু জলকীয়া দি কিনে ধুনীয়াকৈ পিচি ল'লোঁ, অকণ কেঁচা তেল দি দিছোঁ, আৰু এইফালে তিয়ঁহ, আৰু এইফালে ভাত, আৰু এইফালে দেখিছেনে ঘিউ। ঘিউ খাই মই বিৰাট ভাল পাওঁ সেইকাৰণে, আৰু আজি শাওন মাহৰ প্ৰথমটো সোমবাৰ সেইকাৰণে এনেকুৱাকৈ বইল বনালোঁ। দিনটো খোৱা নাই যে এতিয়া খাম। আৰু ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰিব, ভিডিঅ'টো যদি চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে নতুনকৈ চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দি দিব। আজিলৈ বাই বাই।